নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি বহুদিনৰ মূৰত আপোনালোকৰ মাজলৈ আন এটি কবিতা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে আঁকোৱালি ল'ব। আজিৰ কবিতা হ'ল আমি অসমীয়া। আমি অসমীয়া স্বভূমিতেই ভগনীয়া মগনীয়া হয় আমি দুৰ্ভগীয়া। নিদ্ৰাহীনতাত কক বকাই দুখে ভাগৰে উচুপি বুকু চপৰিয়াই ভোকে পিয়াহে অঘৰী জীৱন যাপনে লাঞ্ছিত বঞ্চিত আমিয়েই ভূমিপুত্ৰ অসমীয়া। সময়ে সকীয়াই দিছে বন্ধু নদীৰ পাৰত নীৰৱে বহি বিমৰ্ষ মন অবাতে কাৰোবাৰ তাচ্ছিল্যত সংযম নেহেৰুৱাই নিজৰ কৰ্তব্যত মনোযোগ দিয়া। দুটি পাৰৰ মাজত ঢৌ খেলি খেলি বৈ থকা এই নদীৰ পানী বৰশী নাবালেওতো বুজিছা নদীৰ গতি আৰু সময় এচপৰাকৈ গাঁওখন দেখোন নদীৰ সোঁতত। বন্ধু আবেলি হৈছে এয়া বেলিটো দিগন্ত ৰেখাৰ তলৰ পানীত নাচিছে। মুক্ত আকাশত সৌৱা চোৱা পাহাৰৰ সিপাৰে এজাক চৰাই উৰি গৈছে। খন্তেক পিছতে বেলি ডুবি আন্ধাৰ হ'ব। হয়তো গাঁওবোৰত হাতী বাঘৰ বিচৰণ হ'ব। নষ্ট কৰিব কাৰোবাৰ পথাৰ ভঁৰাল খালী হ'ব পাৰে গোহালি গঁৰাল। নিশাৰ নিৰ্জনতা ভেদ কৰি ময়ূৰে চিঞৰিব গঁৰালত কুকুৰাই ডাক দিব আকৌ হ'ব কৈ থাকিলেতো শেষেই নহয় চৌপাশৰ পৰিৱেশৰ কথা। কূটনীতিত পুত যোৱা হৰ হৰকৈ বৈ যোৱা চকু পানী মচি দিবলৈ কাষত চোন কোনোৱেই নাই আমি যে নিৰুপায়। আমি এটা কবিতা লিখিব নোৱাৰো এগৰাহ হেঁপাহেৰে খাব নাপাওঁ এঘণ্টা চিন্তাহীনভাৱে শুব নাপাওঁ তথাপি স্বাধীনতাক ভাল পাওঁ শ্ৰদ্ধাৰে পতাকা উৰাওঁ স্বাধীনতাৰ জয়গান গাওঁ। ধন্যবাদ। কবিতাটি ইমানেই আছিল। আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে। যদি ভাল লাগিছে লাইক কৰি দিব, যদি বেয়া লাগিছে ডিছলাইক কৰি দিব, পাৰিলে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।